2022 বৰ্ষৰ নাগ পঞ্চমী সমাগত এই পবিত্ৰ দিনটোতে হিন্দু ধৰ্মৰ লোকসকলে ভগৱান শিৱৰ আভূষণ সাপ অৰ্থাৎ নাগক পূজা কৰে। 2022 বৰ্ষৰ নাগ পঞ্চমী কেতিয়া, ই কিমান সময়ত আৰম্ভ হ'ব, কিমান সময়ত অন্ত পৰিব, নাগ পূজাৰ শুভ সময় কেতিয়া ইত্যাদিৰ বিষয়ে বিতংভাৱে জনাবলৈ ওলোৱাৰ আগতে এটি অনুৰোধ। যদি প্ৰথমবাৰৰ বাবে আমাৰ চেনেলৰ ভিডিঅ' চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো বজাই অল কৰি দিব। প্ৰিয় বন্ধুসকল, প্ৰতি শাওন মাহৰ শুক্ল পঞ্চমী তিথিৰ বিশেষ দিনটোক হিন্দু ধৰ্মৰ লোকসকলে যুগ যুগ ধৰি নাগ পঞ্চমী হিচাপে বিভিন্ন নীতি নিয়মৰ মাজেৰে পালন কৰি আহিছে। হিন্দু ধৰ্মৰ লোকসকলে বিশ্বাস কৰি অহা অনুসৰি এই দিনটোত নাগ দেৱতাক পূজা আৰাধনা কৰিলে জীৱনৰ নানা দুখ দুৰ্দশা সমস্যা আদি দূৰ হয়, লগতে ভক্তসকলৰো পুণ্য হয়। 2022 বৰ্ষৰ নাগ পঞ্চমী অহা আগষ্ট মাহৰ 2 তাৰিখ মঙ্গলবাৰে। এই নাগ পঞ্চমীৰ শুভ সময় আৰম্ভ হ'ব সেইদিনা পুৱা 5:13 পৰা। আনহাতে ই অন্ত পৰিব 5 দিনা অৰ্থাৎ 3 আগষ্টৰ পুৱা 5:41। নাগ পঞ্চমীৰ দিনটোত নাগ পূজনৰ শুভ সময় হ'ব 2 আগষ্টৰ পুৱা 5:43 পৰা নিশা 8:15 মিনিটলৈ।